অহাকালি আমি নিযুত মইনা আঁচনি আৰম্ভ কৰিম নিযুত মইনা মানে কি অৰ্থাৎ দহ লাখ মইনাক আমি এই আঁচনিখন দিম এই বছৰ প্ৰায় তিনি লাখ অহা বছৰ তিনি লাখ তাৰ পিছৰ বছৰ তিনি লাখ দহ লাখ ছোৱালীক বা আমাৰ ভাগিনক ভাগিনীক আমি এই আঁচনি দিম তাৰ পিছতে আঁচনিখনৰ প্ৰভাৱ আমি বিশ্লেষণ কৰিম এই আঁচনিখনত কি পাব উচ্চতৰ মাধ্যমিক নাম যিসকলে প্ৰথম বৰ্ষত নামভৰ্তি কৰিছে তেওঁলোকে চৰকাৰৰ পৰা এহেজাৰ টকা পাব উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষলৈ যেতিয়া উন্নত হ'ব তেতিয়াও পাব আৰু অহাবাৰ প্ৰথম বৰ্ষত যিসকলে নামভৰ্তি কৰিব তেওঁলোকেও পাব হায়াৰ ছেকেণ্ডেৰী পাছ কৰি যিসকলে ডিগ্ৰীত নামভৰ্তি কৰিলে তেওঁলোকে চাৰে বাৰশ টকা পাব ছোৱালীসকলে পাব বিয়া হ'লে কিন্তু নাপাব বিয়া নোহোৱা থকালৈকে পাব বিয়া হৈ গ'লেতো আঁচনিখনৰ অৰ্থই নাথাকিব বাল্য বিবাহটো হৈয়ে গ'ল কিন্তু বাল্য বিবাহ যাতে হ'ব নালাগে ছোৱালীজনী যাতে ঘৰৰ অৰ্থনৈতিকভাৱে বোজা হ'ব নালাগে তাৰ বাবে আমি চাৰে বাৰশ টকা প্রতিমাহত দিম দহ মাহৰ বাবে দুমাহ গৰম বন্ধ থাকে আৰু বিশ্ববিদ্যালয়ত যদি পঢ়ে আঢ়ৈ হাজাৰ টকা দিম প্ৰত্যেক মাহত অৱশ্যে বিশ্ববিদ্যালয় ছাত্ৰীগৰাকী বিবাহিত হলেও আমাৰ সমস্যা নাথাকে অহাকালি নিযুত মইনা আঁচনিৰ আমি প্ৰপত্ৰ বিতৰণ কৰিম সাংবাদিক মেল এখনো আছে তাতে আমি গোটেই আঁচনিখনৰ বিষয়ে বুজাই দিম মই অসমৰ প্ৰথম বৰ্ষত নামভৰ্তি কৰা সমূহ ভাগিনীক কন্যা সন্তানসকলক নিজুত মইনাৰ ফৰ্মখন সোনকালে পূৰণ কৰি দিবলৈ আহ্বান জনাম যিমানে আপোনালোকে সোনকালে ফৰ্মখন ফিল আপ কৰি দিব ময়ো সিমানে টকাকেইটা বেংকলৈ পঠাব পাৰিম

বা ডিগ্ৰী থাৰ্ড ইয়াৰত পঢ়ি থকা ছোৱালীসকলক কম অহাবাৰ যেতিয়া আপোনালোকে পষ্ট গ্ৰেজুৱেটত নাম লগাব আপোনালোকেও এই আঁচনিৰ সমভাগী হ'ব